টাৰ্ম আছে তেওঁ গোটেইখিনি কথা ভালকে কব পাৰিলে তেওঁ এইবিলাক কথা কবলৈ প্ৰসংগই নাহিলেহেঁতেন দহ বছৰত আমি কাম নোহোৱা বুলি ক'ব নোৱাৰো এখন গভমেণ্টে তেওঁলোকে কাম কৰিছে ডিচিশ্যন লৈছে কিন্তু এই ডিচিশ্যনক লৈ যিখিনি কথা তেওঁ ক'ব পাৰিব লাগিছিলে এই পাৰ্টিটোৱে ক'ব পাৰিব লাগিছিলে সেইটো কথা তেখেতে সেইধৰণে ক'ব নোৱাৰিলে যাৰ কাৰণে তেওঁ কিছুমান অতি তুলুঙা কথা তেওঁ ক'ব লগা হৈছে সাধাৰণ ভোটাৰক ভোটাৰক তেওঁ আকৃষ্ট কৰাৰ কাৰণে বিজেপিয়ে যিটো কথা কৈ থাকে তেওঁলোকে ভোট বিচাৰে সদায় এই বিকাশে বিশেষ ক্লিক নকৰিলে নেকি এবাৰ কাৰণ তেওঁলোকে সদায় প্ৰতিটো কথাতে কয় যে আমি বিকাশৰ নামত ভোট বিচাৰিছো উন্নয়নৰ নামত ভোট বিচাৰিছো এইটো এইটো এটা বৰ গুৰুত্বপূৰ্ণ কথা যে আজিৰ তাৰিখত আচলতে এই বিকাশৰ যাত্ৰাটো এই বিকাশৰ আদানি কেন্দ্ৰিক যিটো ক্লনী কেপিটেলিজিমৰ ফালে আমি গুচি গলো এই গোটেইখিনি কথা কিন্তু মানুহে ভালকে বুজি পাইছে আজিৰ তাৰিখত মানুহে খোৱা পানী আৰু ৰাস্তাত ডেভেলপমেণ্ট বুলি কিন্তু নাভাবে এইটো তেওঁলোকৰ ৰাইট বুলি ভাবে ৰাস্তাটো ঘৰৰ সন্মুখেৰে যোৱা পকী ৰাস্তা এটা খোৱাপানী হস্পতাল এডুকেশ্যন এইটো মানুহে গভমেণ্টে পুতৌ কৰি দিয়া বস্তু নহয় এইটো পাবই লাগিব মানুহে টেক্স দিছে মানুহে তেওঁলোকৰ গোটেই নিজৰ জীৱন যাত্ৰাৰ গোটেইখিনি কথাৰ এটা পথ গভমেণ্টক দিছে সেইখিনি কাম কৰিবৰ কাৰণে সেইকাৰণে মই ভাবো যে এই ধৰণৰ নিশ্চয় গম পাইছে যে আজি নিৰ্বাচনৰ ফলাফল ঘোষণা কৰিছে আৰু বিজেপিয়ে ভবাৰ ধৰণে ফল পাবলৈ সক্ষম নহ'ল কিন্তু গতিকে দুখৰ কথা যে বিজেপিয়ে অকলে চৰকাৰ গঠন কৰিব নোৱাৰে গতিকে বিজেপিৰ এনেকুৱা এটা অৱস্থালৈ যোৱাৰ কাৰণটো কি আচলতে বিজেপিয়ে শাসিত চৰকাৰখনত আমাৰ বিচৰা মতেদি তেওঁলোকে একো কামেই কৰিব পৰা নাছিলে নেকি বাৰু কাৰণ আজি শাসিত চৰকাৰখনে তেওঁলোকে উন্নতি পথত যিমানখিনি আগুৱাই নিছে আৰু নিব তেওঁলোকে যিমান সোণৰ অসম গঢ়াত যিমানখিনি চেষ্টা কৰিছে কিন্তু সিমানখিনি আমাৰ ৰাইজৰ ওপৰত এক প্ৰকাৰে মাধা মাধৰ মাৰে শুধোৱাৰ দৰে হৈছে আপোনালোকে নিশ্চয় গম পাইছে যে ট'ল টেক্স বঢ়াইছে পেট্ৰলৰ দামৰ পৰা আদি কৰি স্মাৰ্ট মিটাৰ হয়নে সকলো বস্তুতে দাম বঢ়াই দিছে সাধাৰণ যিটো যিখিনি মানুহে কষ্ট কৰি খাইছে সেইখিনি মানুহ কেনেকৈ চলিব গতিকে সেইবিলাকে কিজানি মানে বিজেপিৰ খহনীয়া কাৰণ হ'ব পাৰে গতিকে তেওঁলোকৰ মুখবিলাকত দেখিলেই গম পোৱা যায় যে তেওঁলোকৰ মুখত একদমেই দুখৰ চিন আৰু আপোনালোকে নিশ্চয় গম পাইছে যে আজি কংগ্ৰেছৰ প্ৰায় বিধানসভা লোকসমভাত একদমেই খহনীয়া হৈ আছে কিন্তু বহুতখিনি অগ্ৰগতি দেখিবলৈ পোৱা গৈছে গতিকে আপোনালোকেতো নিশ্চয় গম পাইছে যে গৌৰৱ গগৈটোতো মানে জয় নিশ্চিতই কাৰণ এই এইটো নিৰ নিৰ্বাচনত বহুতখিনি ৰাউণ্ডৰ ওলাব বাকী থাকে তথাপিতো এক লাখ ডেৰ লাখ বিবৰ্ধন যাতে আগবাঢ়ি আছে গতিকে গৌৰৱ গগৈ হওক আৰু প্ৰদ্যুৎ বৰদলৈ হওক আৰু ৰকিবুল হুছেইন হওক তেওঁলোক জয়ীটো পূৰা নিশ্চিতই অলৰেডি বিজয় উল্লাস মানে উদযাপন কৰিছে বাৰু যি নহওক যিসকল ব্যক্তি জয়ী হ'ল তেওঁলোকক মোৰ ফালৰ পৰা বহুত বহুত শুভেচ্ছা থাকিল আৰু যাতে আমাৰ মনৰ আশাবোৰ যাতে তেওঁলোকে পূৰণ কৰে আৰু মই বাৰম্বাৰ এইটো বস্তু কৈয়ে আছোঁ যাতে নাৰী সুৰক্ষা আইন আনে কাৰণ নাৰী হৈ নাৰী হকে মাত মাতিবই লাগিব আজি এনেকৈ মাত মাতি আছোঁ কাইলৈ বা মোৰ কি হয় গতিকে সেই যাতে বিনা কাৰণত যাতে নাৰীৰ যাতে এটা আচোৰ আনিব নোৱাৰে তাৰ কাৰণে মই এই প্ৰসংগত মই প্ৰায়ে মই মানে কৈ আছোঁ আৰু তাতে মোৰ তিনিজনী ভণ্টি আছে নহয় জানো গতিকে চিন্তি চিন্তাটো হ'বই গতিকে এইটো ক্ষেত্ৰত মই গুৰুত্ব দি দিয়াটো মই বিচাৰোঁ ঠিক আছে মোৰ ক'বলগীয়াখিনি ইমানেই আপোনালোকৰ যদি কিবা ক'বলগীয়া আছে কমেণ্ট কৰিব